প্ৰিয় ছাত্ৰ ছাত্ৰীসকল এইটো ভিডিঅ'ৰ জৰিয়তে আমি চেপ্তাৰ নাইন আলোচনা কৰিম তাৰপিছত আমি নাইন পইণ্ট ওৱানত দিয়া প্ৰশ্নসমূহ সমাধান কৰিম থ্ৰী এক্স স্কুৱেৰ এই থ্ৰী এক্স স্কুৱেৰ এক্সটোক কোৱা হয় চল এক্সৰ ওপৰত টু আছে এই টুটোক কোৱা হয় ফুচ বা খাট আৰু এক্স স্কুৱেৰ লগত থ্ৰী আছে এই থ্ৰীটোক কোৱা হয় সহক ইয়াতে এক্স ৱাই জেড বা যিকোনো আখৰ হ'ব পাৰে এ বি চি ডি পি কেও সেইবোৰক কোৱা হয় চলক আৰু এক্সৰ ওপৰত যিকোনো সংখ্যা থাকিব পাৰে সেই সংখ্যাবোৰক কোৱা হয় সূচক বা ঘাট আৰু এক্স স্কুৱেৰে হওক বা এক্সে হওক ইয়াৰে লগত যি সংখ্যা থাকিব সেইটোক কোৱা হ'ব সহক এই গোটেইখিনিক কোৱা হয় পদ এইখিনি কোৱা হয় পদ তোমালোকে এই নামকেইটা মনত ৰাখিবা আমি প্ৰশ্নবোৰ সমাধান কৰোঁতে ব্যৱহাৰ কৰিম আৰু যেতিয়া এটা পথ থাকিব সেইটোক কোৱা হয় এক পদ এটা পথ মানে এনেকুৱা ধৰি লোৱা থ্ৰী এক্স এইটো এটা পথ বা টু লিখিলেও টু এটা পদ হ'ব বা এনেকুৱাকৈ লিখিব পৰা ফাইভ এ এইবোৰক কোৱা হ'ব এক পদ ইত্যাদি যদি দুটা পথ থাকে তেতিয়া এইটো কোৱা হয় দ্বীপ পদ ধৰি লোৱা এ প্লাছ বি দুটা পদ আছে বা ফাইভ এক্স প্লাছ ওৱান যিটো দুটা পদ আছে এইটো এটা পদ এইটো এটা পদ এইটো কোৱা হয় ডি পথ বা এক্স মাইনাছ ওৱান এইবোৰক কোৱা হ'ব ডি পথ ইত্যাদি আৰু যেতিয়া তিনিটা পদ থাকিব সেইটো কোৱা হ'ব ত্ৰিপদ ধৰি লোৱা এক্স প্লাছ ৱাই প্লাছ জেড ইয়াত তিনিটা পদ আছে এক্স এটা পথ ৱাই এটা পথ জেদ এটা পদ এইটো কোৱা হ'ব ত্ৰিপদ ধৰি লোৱা টু এ প্লাছ পি মাইনাছ ওৱান এইটো হ'ব এইবোৰক কোৱা হ'ব ত্ৰিপদ আৰু যেতিয়া তিনিটাতকৈ বেছি পদ থাকিব এইটো কোৱা হ'ব বহু পথ ধৰি লোৱা এক্স প্লাছ ৱাই মাইনাছ ফাইভ এ প্লাছ টু তিনিটাতকৈ বেছি পদ আছে এইটো হ'ল বহু পদ বা টু পি প্লাছ কিউ প্লাছ আৰ মাইনাছ ফাইভ এনেকুৱা ধৰণৰ ৰাহিবোৰক এইবোৰক কোৱা হ'ব বহু পথ ত' এইখিনি মনত ৰাখিবা এতিয়াৰ পৰা তোমালোকে এক্স এনেকুৱাকৈ লিখিবা যদি আমি এক্স পুৰণ এক্স লিখিব লাগে তোমালোকে যদি এক্সটো এনেকুৱাকৈ লিখা তেতিয়া কি হ'ব এক্স পুৰণ এক্সোৱা গমেই নাপাবা কোনটো এক্স আৰু কোনটো পুৰণ চিন সেইকাৰণে তোমালোকে এক্সটো এনেকুৱাকৈ লিখিবা এনেকুৱাকৈ লিখিলে তোমালোকৰ সুবিধা হ'ব তোমালোকে প্ৰেক্টিচ কৰিবা পাৰিবা এক্সটো তোমালোকে এনেকুৱাকৈ লিখিবা এক্স পূৰণ এক্স লিখিব লাগিলে আমি কেনেকুৱাকৈ লিখিম এক্স লিখিলেও পুৰণৰ কাৰণে আমি এনেকুৱাকৈ চিনটো ব্যৱহাৰ কৰিম আৰু এক্স এক্স পুৰণ এক্স আৰু কিছুমান সৰু সৰু কথা আলোচনা কৰি লওঁ ধৰি লওক এনেকুৱাকৈ লিখিছোঁ অকল টু এক্স এক্সৰ ওপৰত একো সংখ্যা নাই ইয়াৰে ঘাটটো কি হ'ব ইয়াতে একো সংখ্যা নাথাকিলে খাতটো হ'ব ওৱান তোমালোকে এইটো মন কৰিবা আমি ওৱান থাকিলে আমি নিলিখোঁ যদি এনেকুৱাকৈ লিখোঁ টু পি পিৰ ঘাটটো কি হ'ব ওৱান বা থ্ৰী এক্স এক্সৰ ঘাট হ'ব ওৱান একো নাথাকা মানে তোমালোকে ভাবি ল'বা ইয়াতে এটা ওৱান আছে মানে ইয়াৰে সাতটো ওৱান আছে এতিয়া যদি এক্স যদি পথটো এনেকুৱাকৈ লিখোঁ এইটোক তোমালোকে কেনেকুৱাকৈ পঢ়িবা এক্স স্কুৱেৰ এইটোক পঢ়িবা এক্স স্কুৱেৰ এক্সৰ ওপৰত দুই লিখিলে এইটোক পঢ়িবা এক্স স্কুৱেৰ আৰু যদি এক্সৰ ওপৰত থ্ৰী লিখোঁ তেতিয়া এইটোক পঢ়িবা এক্স কিউব এক্স বুলি কথা নাই ইয়াতে এ হ'ব পাৰে এ হ'লে তোমালোকে এ কিউব বুলি ক'বা বি হ'লে বি কিউব বুলি ক'বা ঠিক একেদৰে ইয়াতে এ যদি হয় এৰ ওপৰত টু থাকে সেইটো ক'বা এ স্কুৱাৰ মুঠৰ ওপৰত টু থাকিলে স্কুৱাৰ হ'ব থ্ৰী থাকিলে কিউব হ'ব যদি ফ'ৰ থাকে সেইটো কেনেকৈ পৰিব এক্স টু দ্য পাৱাৰ ফ'ৰ এক্সৰ ওপৰত ফ'ৰ থাকিলে এক্স টু দ্য পাৱাৰ ফ'ৰ বা এক্সৰ ওপৰত যদি টেন থাকে তেতিয়াও এক্স টু দ্য পাৱাৰ টেন বা এৰ ওপৰত টেন থাকিলে বা এৰ ওপৰত ফিফটি থাকিলে এইবোৰক কেনেকুৱাকৈ পৰিব লাগিব এ টু দ্য পাৱাৰ ফিফটি এইখিনি মনত ৰাখিবা এতিয়া আমি আলোচনা কৰিম মাইনাছ আৰু মাইনাছ পূৰণ কৰিলে কি হয় তোমালোকে এইবোৰ আগতে পাইছা লোৱা ক্লাছত মাইনাছ আৰু মাইনাছ যদি পূৰণ কৰোঁ মাইনাছ আৰু মাইনাছ পূৰণ কৰিলে হয় প্লাছ এইবোৰ প্ৰয়োজন হ'ব সেইকাৰণে এবাৰ আমি ৰিভাইজ কৰি লৈছোঁ ধৰি লোৱা টু পূৰণ থ্ৰী চ' এনেকুৱাকৈ থ্ৰীটোৰ লগত আমি ব্ৰেকেটকৈ দিলোঁ দুটা চিন একেলগে ব্যৱহাৰ নহয় তোমালোকে এইটো মন কৰিবা দুটা চিন আমি একেলগে যদি বহুৱাব লাগে তেতিয়া আমি ব্ৰেকেট দিব লাগিব দুটা চিন একেলগে কেতিয়াও নভে যদি তোমালোকে এনেকুৱাকৈ লিখা সেইটো ফুল হ'ব কাৰণ কিয় ইয়াতে ইণ্টু আৰু মাইনাছ দুটা একেলগে নবহিব ইয়াতে কি কৰিব লাগিব এটা ব্ৰেকেট দিব লাগিব দুটা চিন একেলগে নবহে সেইকাৰণে আমি ব্ৰেকেটটো ব্যৱহাৰ কৰোঁ ইয়াতে কি হ'ল মাইনাছ আৰু মাইনাছ পূৰণ হৈছে মাইনাছ আৰু মাইনাছ পূৰণ হ'লে কি হয় প্লাছ ইয়াতে প্লাছ হ'ব তিনি আৰু দুই পূৰণ কৰিলে হ'ব ছয় ইয়াতে প্লাছ নিলিখিলেও হ'ব ইয়াতে একো চিন নাই মানে এইটো প্লাছেই বুজায় মাইনাছ আৰু মাইনাছ পূৰণ কৰিলে হয় প্লাছ মাইনাছ আৰু প্লাছ পূৰণ কৰিলে হয় মাইনাছ ধৰি লোৱা মাইনাছ ফাইভ পূৰণ থ্ৰী এইটো কৰিলে আমি কি পাওঁ মাইনাছ আৰু প্লাছ পূৰণ কৰিলে হ'ব মাইনাছ পাঁচ আৰু তিনি পূৰণ কৰিলে হ'ব পোন্ধৰ প্লাছ আৰু মাইনাছ পূৰণ কৰিলে হয় মাইনাছ ধৰি লোৱা টেন পূৰণ মাইনাছ টু এইটো পূৰণ কৰিলে কি হ'ব এইটো প্লাছ আৰু এইটো মাইনাছ প্লাছ আৰু মাইনাছ পূৰণ কৰিলে হ'ব মাইনাছ টেন আৰু টু পূৰণ কৰিলে হ'ব টুৱেণ্টি এইখিনি দৰকাৰ হ'ব এতিয়া আমি কিছুমান উদাহৰণ আলোচনা কৰোঁ কেনেকুৱাকৈ এক পথ ৰাখি আমি পূৰণ কৰিম ধৰি লোৱা থ্ৰী এক্স স্কুৱেৰ পূৰণ ফাইভ এক্স ৱাই এইটোক পূৰণ কৰিব লাগিলে আমি কেনেকুৱাকৈ কৰিম প্ৰথমতে ইয়াৰে সহক বা এই সংখ্যাকেইটাক একেলগে পূৰণ কৰিবা তিনি আৰু পাঁচ এইটোক ধৰি লোৱা এনেকুৱাকৈ লিখি ল'ব পাৰা তোমালোকৰ সহজ হ'ব তিনি আৰু পাঁচক একেলগে লিখি লৰা বাকী এই ছলকেইটাক একেলগে লিখিবা এক্স স্কুৱাৰ পূৰণ এক্স ৱাই এতিয়া পাঁচ আৰু তিনি পূৰণ কৰিলে হ'ব পোন্ধৰ পূৰণ কৰিলে কি হ'ব এক্সৰ ঘাটকেইটা যোগ হ'ব ইয়াৰে এক্সৰ ঘাট কি আছে দুই ইয়াতে একো নাই মানে অলপ আগতে কৈছিলোঁ এটা ওৱান থাকিব দুই আৰু এক্স যোগ কৰিলে আমি পাম তিনি এক্সৰ ঘাটটো হৈ যাব তিনি আৰু ইয়াতে ৱাই এটাই আছে সেইকাৰণে অকল ৱাই বহিব আৰু এটা উদাহৰণ লৈছোঁ যদি মাইনাছ টু এক্স স্কুৱেৰ ৱাই পূৰণ থ্ৰী এক্স কিউ ৱাই স্কুৱেৰ এইটো পূৰণ কৰিব লাগে প্ৰথমতে আমি সংখ্যালিত পূৰণ কৰিম মাইনাছ টু পূৰণ থ্ৰী তাৰপিছত আমি চলকেইটাক পূৰণ কৰিম এক্স স্কুৱেৰ ৱাই পূৰণ এক্স কিউ ৱাই স্কুৱেৰ চোৱা মাইনাছ আৰু প্লাছ পূৰণ কৰিলে কি হ'ব মাইনাছ আৰু প্লাছ পূৰণ কৰিলে হয় মাইনাছ ইয়াতে মাইনাছ লিখিম থ্ৰী আৰু টু পূৰণ কৰিলে হ'ব ছিক্স এতিয়া চোৱা এক্সৰ ঘাট ইয়াতে দুই আছে আৰু এই এক্সৰ ঘাট আছে তিনিটো যোগ কৰিব লাগিব দুই আৰু তিনি যোগ কৰিলে আমি পাম পাঁচ এক্সৰ ঘাট হ'ব পাঁচ আৰু ৱাইৰ ঘাট কি হ'ব ইয়াতে দুই আছে সিহঁতে একো নাই মানে এটা এক আছে দুই আৰু এক জৰিলে হ'ব তিনি এক ছয় ঘাট হ'ব তিনি দীটোখন সমাধান আৰু এটা উদাহৰণ চাই লওঁ কেনেকুৱাকৈ আমি এক পথ ৰাহি আৰু ত্ৰিপত ৰাহি পূৰণ কৰিম ধৰি লওক এইটো এক পথ ৰাহি আৰু এইটো ত্ৰিপত ৰাহি এতিয়া এই দুটাক কেনেকুৱাকৈ পূৰণ কৰিবা এইটো লিখোঁতে আমি কেনেকুৱাকৈ লিখিম এক পথ ৰাহিটো আমি বাহিৰত লিখিলোঁ ব্ৰেকেটৰ আৰু দ্বিপদ ৰাহিটো আমি ব্ৰেকেটৰ ভিতৰত লিখিব লাগিব এ প্লাছ এই দুটা পূৰণ কৰিলে আমি এনেকুৱাকৈ লিখিব লাগিব এতিয়া এইটোৰে এইটোক পূৰণ কৰিব লাগিব আৰু ইটোৰে এইটোক পূৰণ কৰিব লাগিব মানে কি হ'ব থ্ৰী এক্স পূৰণ এ হ'ব থ্ৰী এক্স পূৰণ এ এইটোৰে এইটো পূৰণ কৰিছোঁ আকৌ এইটোৰে এইটোক ইয়াতে প্লাছ চিন আছে প্লাছ আৰু প্লাছ পূৰণ কৰিলে হয় প্লাছ আকৌ এইটোৰে এইটো পূৰণ কৰিম থ্ৰী এক্স পূৰণ টু এনেকুৱাকৈ আমি এক পদ আৰু দুই পথ ৰাহে পূৰণ কৰিম দ্বীপদ ৰাহিটো ব্ৰেকেটৰ ভিতৰত থাকিব দ্বীপতে হওক বা ত্ৰিপতে হওক এইবোৰ ব্ৰেকেটৰ ভিতৰত থাকিব আৰু একপট ৰাহিটো ব্ৰেকেটৰ বাহিৰত থাকিব এইটো ইপিনেও থাকিব পাৰে বা ইপিনেও থাকিব পাৰে নিয়মটো একেই হ'ব ইটোৱে এইটোক পূৰণ কৰিব লাগিব আৰু ইটোৱে এইটোক পূৰণ কৰিব লাগিব এতিয়া এইটো পূৰণ কৰা এৰ লগত একো নাই মানে এৰ সহসটো কি আছে এক তিনি আৰু এক পূৰণ কৰিলে আহি পাম তিনি এক্স আৰু এ পূৰণ কৰিলে আহি পাম এ এক্স মই কিয় এটো আগত লিখিছোঁ চ' এটো আগত আহে এ বি চি ডি লিখোঁতে আমি এ বি চি এনেকুৱাকে লিখোঁ শেষত জেদটো আহে আমি লিখাৰ সময়তো এনেকুৱাকৈ লিখিম যিবোৰ আখৰ আগত আহে সেইবোৰ আক আমি আগত লিখিম এ আৰু এক্স পূৰণ কৰিলে এটো আগত আহে এক্সটোৰ পিছত সেইকাৰণে আমি এটো আগত লিখিছোঁ এক্সটো পিছত এতিয়া দুটা পূৰণ কৰিম তিনি আৰু দুই পূৰণ কৰিলে হ'ব ছয় আৰু এইটো এক্স এইটো হ'ল ইয়াৰে সমাধান এইখিনিক তোমালোকে এনেকুৱাকৈ মনত লিখিব পাৰিবা ধৰি লোৱা এইটো এ আৰু এইটো বি আৰু এইটো চি এইটো কেনেকুৱাকৈ পূৰণ কৰিম এ আৰু বি পূৰণ কৰিম এ পূৰণ বি হ'ব আকৌ এ আৰু চি পূৰণ কৰিম এ পূৰণ চি ইয়াতে যেইটাই পথ নাথাকক কিয় ইয়াতে যদি দুটাতকৈ বেছি তিনিটা চাৰিটা পথ থাকিলেও আমি কি কৰিব লাগিব গোটেইকেইটাকে এবাৰ এবাৰ পূৰণ কৰিব লাগিব এইখিনি তোমালোকে মনত ৰাখিবা এইখিনি ব্যৱহাৰ কৰি আমি প্ৰশ্নবোৰ সমাধান কৰিম এক নম্বৰ প্ৰশ্নটো দিছে পূৰণ ফল উলিয়া আমাক এইকেইটা পদ পূৰণ কৰিব দিছে পূৰণ কেনেকুৱাকৈ কৰিব অলপ আগতে আমি শিকিছোঁ প্ৰথমতে আমি সেই সংখ্যাকেইটাক একেলগে লিখি লওঁ ইয়াতে কি আছে থ্ৰী ইয়াত আছে ইলেভেন আৰু ইয়াত আছে টু বাই থ্ৰী আৰু এতিয়া এই চলকেইটাক একেলগে লিখি ল'ম ইয়াতে আছে এক্স স্কুৱেৰ পুৰণ এক্স ৱাই পুৰণ ৱাই স্কুৱেৰ এতিয়া চ এই তিনি আৰু এই তিনিটো কাটিব পাৰি তলত আৰু ওপৰত থাকিলে আমি কাটিব পাৰোঁ এঘাৰ আৰু দুই ওপৰৰ কাৰণে আমি পাম বাইছ এতিয়া ইয়াতে এক্স কেইটা আছে ইয়াতে দুটা আছে আৰু ইয়াতে একো নাই মানে এটা আছে দুই আৰু এক যোগ কৰিলে হ'ব তিনি ইয়াতে তিনি লিখিম আৰু ৱাইকেইটা আছে ইয়াত দুটা আছে আৰু ইয়াতে একো নাই মানে এটা আছে আমি শিকিছিলোঁ দুই আৰু এক জখ লিংগ পাম তিনি সেইটো হৈ গ'ল টুৱেণ্টি টু এক্স কিউ ৱাই কিউব